Hello guys, welcome from my home and welcome back to my channel. This is Rahul. Aru aji food blog ba motu blog nohoy. Aji apunaloke dekha babo eta thamaka mobile or unboxing. Aru aji moi jitu mobile or unboxing korim OnePlus Nord CE 5G. He mobile tor unboxing etia loi ohomia bhakat YouTube ot kono bonwa nai. OnePlus Nord tor ase ohomia bhakat dui eta. Kintu OnePlus Nord CE nai aru mobile tor release hobo baro beshi din hua nai. 1 month man hoise. To mur bhabe beshi special hobole goi ase video tu. Aru ei video tu sombhab hoise only mur bondhu Nilut Polar babe. To thank you so much Nilut. ভাই আৰু এতিয়া আমি নীলু ভাইৰ ঘৰত যাম আৰু আনবক্সিং কৰিম কিন্তু যোৱাৰ আগতে আপোনালোকক আৰু এটা কথা জনাই দিওঁ যে যেতু মেট্রিক আৰু হাই সেকেন্ডাৰী ৰিজাল্ট দি আছে তো সকলোৱে যেতু নতুন নতুন মোবাইল লব তো ভাবিলে এটা মোবাইলৰ ভিডিও বনাই দিওঁ যাতে সকলোৰে লাভ হয় কিবা এটা যাতে শিকিব পাৰে তো হে কাৰণে ভিডিওটো বনাই আছো আপোনালোকে সেইখনৰ ভিডিওটো চাই যাব তো এতিয়া নীলু ভাইৰ ঘৰত যাও তো বলক আৰু নীলুৰ ঘৰ হল ক্ষেত্ৰিহাদিয়া মানে হাজৰ পৰা প্ৰায় 7 কিলোমিটাৰ ফালে হুমাই যাব লাগে তো আমি পাইগলো এটা পাহা মেলা আৰু এটা 7 কিলোমিটাৰ ভিতৰত যায় আছো আৰু আপোনালোকে যে আনবক্সিংৰ লগতে অকণমান ব্লগো দেখা পাব ভাল ভাল কিবা ঠাই পালে দেখুৱাই যাম তো চাই থাকক আৰু এয়া আমি পাইগলো ৰামদিয়া আৰু ইয়াৰ পৰা প্ৰায় 3 কিলোমিটাৰ মান গলে আমি পাই যাম ক্ষেত্ৰিহাদিয়া তো যায় আছো বলক আৰু আমি ক্ষেত্ৰিহাদিয়া পালোঁ আৰু 50 মিটাৰ গলে আমি আগত পাই যাম কিন্তু তাৰ আগত এইখিনি ঠাই চাই লওক গাইজ কি ধুনীয়া এটা পৰিৱেশ আৰু এই যে নদীটো দেখি আছে এইটো হ'ল চেচা নদী এইফালেৰে বৈ গৈছে আৰু সেইকাৰণে মই আনবক্সিঙৰ লগতে ব্লগো বনাই আছোঁ যদি ইয়ালৈ আহি এই ধুনীয়া ঠাইখন আপোনালোকক নেদেখুৱা তেতিয়াহ'লে ভিডিঅ'টো আধৰুৱা হৈ ৰ'ব আৰু এইখিনি আপোনালোকক একদম আনকটছত দেখুৱাই আছোঁ আপোনালোকে ভালকৈ চাই লওক আৰু এনজয় কৰক আৰু ফাইনালি আমি পাই গলো ক্ষেত্ৰিহাদিয়া আৰু এয়া নীলুৱে আমাক বাটলৈ আগবঢ়াই নিবলৈ আহিছে আৰু ই আচলতে যোৱাকালি মোবাইলটো ল'লে কিন্তু মই যোৱাকালি কিবা এটা কামৰ বাবে আহিব নোৱাৰিলোঁ অলৰেডি খুলিছে কিন্তু তথাপিও মই আনবক্সিং কৰিম কিয়নো 28,000 টকাৰ মোবাইল গাইজ আৰু মাত্ৰ 1 মান্থ হৈছে ৰিলিজ হ'বলৈ আৰু অসমীয়া ভাষাত এতিয়ালৈ কোনেও ভিডিঅ' বনোৱা নাই তো মই এক্সাইটেড হৈ আছোঁ আৰু আপোনালোকো ৰেডি হৈ যাওক তো এয়া আপোনালোকৰ ফ্ৰণ্টত OnePlus Nord CE 5G তো বক্সটো এতিয়া খুলি লওক আৰু ইয়াৰ ভিতৰত আছে আপোনালোকে অপেক্ষা কৰি থকা মোবাইলটো আৰু এইটো পিছত চাই ল'ম আমি এইটো ফাৰ্ষ্ট চাইড কৰি থৈ দিওঁ নেক্সট ইয়াৰ ভিতৰত আছে মেনুৱেল কাৰ্ডবোৰ্ড আৰু বেক কভাৰ তো ফাৰ্ষ্ট বেক কভাৰটো চাই লওক আৰু বেক কভাৰটোৰ ডিজাইনটো ভাল লাগিছে ধুনীয়া ডিজাইন তো বেক কভাৰ গ'ল নেক্সট ইয়াৰ ভিতৰত আছে নৰ্ডৰ ষ্টিকাৰ আপুনি মোবাইলৰ পিছফালে লগাই ল'ব পাৰে ষ্টিকাৰ নেক্সট এইবোৰ মেনুৱেল কাৰ্ড আৰু এইখন ৰেড কেবল ক্লাব নেক্সট ইয়াত আছে ৰেড কালাৰৰ টাইপ চি কেবল আৰু হোৱাইট কালাৰৰ 30 ৱাটৰ চাৰ্জাৰ তো হোৱাইট আৰু ৰেডৰ কম্বিনেশ্যন পাব চাৰ্জাৰত আৰু লাষ্ট ইয়াৰ চিম ইজেক্টৰ পিন এইখিনি ইয়াত থাকে আৰু এতিয়া আপোনালোক ফটোত মোবাইলটো দেখাইছোঁ বলক তো এয়াই OnePlus Nord CE আৰু চুইচ অফ হৈ আছে অন কৰি লওঁ অন হোৱালৈ আপোনালোকক পিছফালে দেখাই আছোঁ মোবাইলটো চাই লওক আৰু কালাৰৰ ক্ষেত্ৰত আপুনি 3টা ভেৰিয়েণ্ট পাই যাব চিলভাৰ ৰে ব্লু ভইড আৰু চাৰ্কল লিংক এইটো হ'ল চিলভাৰ ৰে আৰু পিছফালৰ যিটো মেটেল আছে সেইটো গ্লাছ নহয় প্লাষ্টিক হয় সেইবাবে ইমান পাতল আৰু ইয়াৰ ৱেইট আপুনি পাই যাব 173 গ্ৰাম আৰু থিকনেছ 79 মিলিমিটাৰ আৰু ইয়াৰ তলফালে আছে 3.5 mm জেক মাইক্ৰফোন USB টাইপ চি পৰ্ট আৰু স্পীকাৰ গ্ৰিল আৰু লেফট হেণ্ড ছাইডত আছে ভলিউম আপ এণ্ড ডাউন আৰু তাৰ ওপৰত আছে ডুৱেল নেনো চিম কাৰ্ড শ্লট আৰু কেমেৰাৰ ক্ষেত্ৰত পাই যাব আপুনি ট্ৰিপল কেমেৰা ছেটআপ ফাৰ্ষ্ট 64 মেগাপিক্সেল ছেকেণ্ড 8 মেগাপিক্সেল আল্ট্ৰা ৱাইড থাৰ্ড 2 মেগাপিক্সেল মনো আৰু আগফালে আছে 16 মেগাপিক্সেলৰ ফ্ৰণ্ট কেমেৰা ছনি IMX471ৰ চেঞ্চৰ ইয়াত পাই যাব আৰু এই যিখন দোকানৰ পৰা মোবাইলটো কিনিছে তাৰ পৰা ইয়াক এডাল বুটৰ হেডফোন গিফ্ট কৰিছে তো খুলি কিনে দেখাই আছোঁ আপোনালোকক তো এইডালে হ'ল হোৱাইট কালাৰৰ সেই হেডফোনডাল তো মোবাইলটো অপেন কৰি আপোনালোকক এবাৰ দেখাই আছোঁ আৰু ই যিহেতু যোৱাকালি ল'লেতো পেটানিয়াত লাগি আছে কিন্তু আপোনালোকে ফিংগাৰ প্ৰিণ্ট চেঞ্চাৰো পাই যাব ফ্ৰণ্টত আৰু ফেচ আনলকো ইয়াত আছে আৰু মোবাইলটো বহুতেই বেছি স্লিম হয় হাতত লৈয়ে কিবা এটা ভাল লাগি যায় তো যদি ল'ম বুলি ভাবি আছে তো লৈ ল'ব পাৰে ভাবি চাওক আৰু OnePlus Nord CE-ৰ আপোনালোকে 3টা ভেৰিয়েণ্ট মাৰ্কেটত পাই যাব 6 GB ৰেম 128 GB 8 GB ৰেম 128 GB 12 GB ৰেম 256 GB আৰু দামকেইটা ডিছপ্লেত আহি আছে আপোনালোকে চাই লওক
আৰু বেটাৰীৰ ক্ষেত্ৰত আপোনালোকে পাই যাব 4500 mAh বেটাৰী 30 ৱাটৰ চাৰ্জাৰ লগত তো এটো আপোনালোকৰ বাবে প্লাছ পইণ্ট আৰু গেমিংৰ ক্ষেত্ৰত আপোনালোকে বহুত বেছি ভাল পারফৰমেন্স পাই যাব কিয়নো এই মোবাইলটোৰ ভিতৰত আছে 12GB RAM তো গেমিংৰ কাৰণে প্ৰশ্নই নুঠে আৰু এতিয়া মোবাইলৰ তোলা কিছুমান ফটো ভিডিও আপোনালোকক দেখুৱাই আছো আপোনালোকে নিজে চেক কৰি ল'ব পাৰিব কোৱালিটি তো চাই লওক এইখন হ'ল 64 মেগাপিক্সেল প্ৰাইমৰী কেমেৰা নেক্সট এইখন 8 মেগাপিক্সেল আল্ট্ৰা ৱাইড নেক্সট এখন সেলফি আৰু কোৱালিটি চাওক না গাইজ আৰু এবাৰ ভিডিও কোৱালিটি চাই লওক গাইজ মই যিমান পাৰি কেমেৰাটো লৰাই দিবলৈ ট্ৰাই কৰিছিলোঁ কিন্তু ষ্টেবিলিটি চাই লওক গাইজ নাইচ আৰু গাইজ আপোনালোকে এইটো ভিডিও চাই আছে ওৱান প্লাছ নৰ্থ চিৰে আৰু আমি এতিয়া ইহঁতৰ ঘৰৰ পৰা যাওঁ আৰু কোৱালিটি চাই লওক আপোনালোকে আৰু তো ফাই নতুন মোবাইল লৈছে পাৰ্টি চাৰ্টি দিব এতিয়া আমাক তো আমি এতিয়া যাওঁ ঘৰত তো বলক তো চালে আনবক্সিং আৰু এতিয়া মই আপোনালোকক দুটামান গুৰুত্বপূৰ্ণ কথা কৈ আছোঁ মানে যিসকলে নতুনকৈ মোবাইল ল'ব তেওঁলোকৰ বাবে মই কৈ আছোঁ তো আপোনালোকে ভালকৈ মন দি শুনিব চাওক সকলোৰেতো ওৱান প্লাছ ল'বলৈ পইচা নাথাকে তো আপোনালোকৰ বাজেটত আপোনালোকে কি ভাল মোবাইল কিনিব সেইখিনি অলপ মই কৈ আছোঁ মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা চাওক আপোনালোক 12,000ৰ পৰা 16,000মানৰ ভিতৰত পইচা আছে তেতিয়াহ'লে আপুনি লওক ৰেডমি বা ৰিয়েলমিৰ যিকোনো এটা মডেল লৈ লওক ৰেম আৰু ৰমটো আপোনালোকে নিজে চাই ল'ব যদি আপুনি বেছি গেম খেলি ভাল পায় তেতিয়াহ'লে ৰেমটো অলপ বঢ়াই ল'ব 6GB 8GB ৰেমৰ লৈ ল'ব আৰু মেমৰিও আপোনালোকে তেনেকৈ চাই ল'ব কেমেৰাটো ভালে তো ৰেডমি ৰিয়েলমি আপোনালোকৰ কাৰণে বেষ্ট হ'ব আপোনালোকে লৈ ল'ব নেক্সট আপোনালোকৰ যদি পইচা অলপ বেছি আছে আৰু আপুনি যদি ভাবিছে যে দামী মোবাইল এটা ল'ম আৰু যদি ৰেডমি ৰিয়েলমি অলৰেডি আপুনি চলাইছে তেতিয়াহ'লে লৈ ল'ব পাৰে আপুনি ওৱান প্লাছ কিয়নো ওৱান প্লাছৰ যিটো ভিডিঅ' ষ্টেবিলিটি সেইটো বহুত বেছি ভাল আৰু যদি আপুনি ভিডিঅ' বনায় নৰ্মেল ভিডিঅ'ই হওক বা ইউটিউবতে হওক তেতিয়াহ'লে ওৱান প্লাছ লৈ ল'ব পাৰে আপোনাৰ কাৰণে বেষ্ট হ'ব ওৱান প্লাছ এইটো লৈ ল'ব পাৰে নৰ্থ চি ই মই যিটো কৈ আছোঁ 5G হয় তো বহুত বেছি কাম আহিব আপোনাৰ আৰু গেমিঙৰ কাৰণে বহুত বেছি ভাল পাৰফৰ্মেঞ্চ দিব নেক্সট যদি আপোনাৰ হাতত পইচা আৰু অলপ বেছি আছে আৰু আপোনাক যদি প্ৰাইভেচি লাগে ছিকিউৰিটি লাগে তেতিয়াহ'লে আপুনি আইফোনলৈ যাব পাৰে কিন্তু এনে নৰ্মেল হোৱাটছএপ ফেচবুক ইনষ্টা এইবোৰ কৰাৰ কাৰণে যদি আপুনি আইফোনটো লয় তেতিয়া মই ভাবোঁ সিমান এটা ভাল নহ'ব তাতকৈ আপুনি ওৱান প্লাছ লৈ লওক আৰু বাকী থকা পইচাখিনিৰে আপুনি আৰু বেলেগ এটা বস্তু কিনক মিছা মিছা আইফোনত পইচাটো ইনভেষ্ট কৰি নথ'ব যদি আপোনাক প্ৰাইভেচি বা ছিকিউৰিটি নালাগে কিন্তু এনেই নৰ্মেল আপুনি আইফোন লৈ ল'ব পাৰে কিন্তু কিছুমানে চখৰ কাৰণে বা লেভেলৰ কাৰণে আইফোনটো লয় তো সেইটো মই ভাবোঁ কৰিব নালাগে যদি আপোনাক প্ৰাইভেচি নালাগে কিন্তু যদি লাগে আৰু লৈ লওক তো বুজিলে এই চাৰিটা মোবাইলৰ বিষয়ে আপোনালোকক মই অলপ কৈ দিলোঁ ৰেডমি ৰিয়েলমি ওৱান প্লাছ আৰু আইফোন যিখিনি মই জানো সেইখিনি আপোনালোকক ক'ব ট্ৰাই কৰিলোঁ অপ' ভিভ'ৰ এক্সপিৰিয়েঞ্চ মোৰ নাই মই নিজেও চলাই পোৱা নাই আৰু আমাৰ যিটো ফ্ৰেণ্ড চাৰ্কল আছে তাতো তেনেকৈ অপ' ভিভ' কাৰো নাই তো এক্সপিৰিয়েঞ্চ অলপো নাই তো কিবা এটা বস্তু নজনাকৈ কৈ দিয়াটো ভুল হ'ব তো যিখিনি জানো ৰেডমি ৰিয়েলমি ওৱান প্লাছ আৰু আইফোনৰ কথা সেইখিনি আপোনালোকক ক'লোঁ আৰু ইয়াৰ পিছতো যদি আপোনালোকৰ কাৰোবাৰ কিবা কনফিউজন আছে যে মই ৰেডমি নোট 10 প্ৰ' মেক্সটো ল'ম নে ৰিয়েলমি নাৰ্জো 30টো ল'ম তেতিয়াহ'লে আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাব পাৰে মই আপোনালোকক নিশ্চয় ৰিপ্লাই দিম তো এইখিনিয়ে আছিল আজি ভিডিঅ'টো যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো নতুনকৈ চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ